হয় আজি ভোগৰ উৎসৱ ভোগালী আৰু ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ আজি নাজিৰাপুৰা কিছু নিলগত অৱস্থিত দৰিকিয়াল গাঁৱটো সমূহ গাঁওবাসী লগ লাগি নামঘৰ প্ৰাংগণত মেজি প্ৰজ্বলন কৰিলে আৰু ক'ব লাগিব যে অসমীয়াৰ যি বাপতি সাহোন ভোগালী বিহু সেই ভোগালী বিহুটি এনেদৰে তেওঁলোকে পালন কৰিবলৈ আগবাঢ়ি আহিছে। তেওঁলোকে কামনা কৰিছে যে অসমবাসী ৰাইজৰ মাজত যদি কিবা অসূয়া অপ্ৰীতি আছে সেইখিনি দূৰ হওক, মংগল হওক, সমগ্ৰ অসমবাসী ৰাইজৰ তথা অঞ্চলটিৰ মংগল হওক। এনেদৰে তেওঁলোকে পুৱাৰ ভাগতে মেজি প্ৰজ্বলন কৰিলে আৰু এয়া হৈছে নাজিৰাৰ পৰা কিছু নিলগত অৱস্থিত হৈ থকা দৰিকাল গাঁৱৰ দৃশ্যাংশ। আমি আপোনালোকক দেখাই আছোঁ যে ইয়াত বিভিন্ন ধৰণৰ সৰু ল'ৰা ছোৱালীৰ পৰা আদি কৰি বৃদ্ধজনলৈকে ইয়াত আহিছে আৰু তেওঁলোকে এনেদৰে পুৱাৰ ভাগতে মেজি প্ৰজ্বলন কৰিলে আৰু তেওঁলোকে মংগল কামনাৰ অৰ্থে ভগৱানৰ শ্ৰীচৰণত তেওঁলোকে সেৱা জনালে। আৰু ক'ব লাগিব যে প্ৰতিকূল বতৰ পুৱাৰ ভাগতে যিহেতু অকণমান বৰষুণৰ প্ৰাদুৰ্ভাৱ হৈছিলে, সেই প্ৰতিকূল বতৰকো তেওঁলোকে নেওচি এনেদৰে পুৱাৰ ভাগতে মেজি প্ৰজ্বলন কৰিলে আৰু যি পৰম্পৰা, অসমীয়া পৰম্পৰা, সেই পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে এনেদৰে পুৱাৰ ভাগতেই আহি পেলাই তেওঁলোকে এনেদৰে মেজি প্ৰজ্বলন কৰিলে। আৰু ক'ব লাগিব যে তেওঁলোকে যি কষ্ট, কৃষিজীৱী সমাজৰ যি কষ্ট, যি তেওঁলোকৰ কৃষি চপাই যি তেওঁলোকে ভোগৰ উৎসৱ ভোগালী আয়োজন কৰে, সেই আয়োজনত তেওঁলোকে আজিৰ দিনটো এনেদৰে উদযাপন কৰে। আমাৰ সৈতে স্থানীয় ব্যক্তি আছে, আমি তেওঁলোকৰ সৈতেও কিছু কথা পাতিবলৈ চেষ্টা কৰিম। কি ক'ব, ভোগৰ উৎসৱ ভোগালী অসমবাসীক কি জনাব? আমি অসমবাসী ৰাইজক, অসমবাসী ৰাইজক আমি ইয়াৰ পৰা শুভেচ্ছা কামনা কৰিছোঁ, ভোগালী বিহুৰ শুভেচ্ছা কামনা কৰিছোঁ আৰু সেইটো অসমবাসী ৰাইজৰ তলৰ পৰাই আকৃষ্ট। ভোগৰ উৎসৱ ভোগালী আজি মেজি প্ৰজ্বলন কৰিলে, মেজিৰ জৰিয়তে অসূয়া অপ্ৰীতি দূৰ হয়, মংগল কামনা কৰিছে, কি জনাব সম্পৰ্কে? আমি ইয়াৰ পৰাই সদৌ অসমবাসী ৰাইজক মানে আমি ভোগালী যিটো আমি পৰম্পৰা এইটো ৰক্ষা কৰি আজি মেজিৰ তলত আমি আশীৰ্বাদ লৈছোঁ আৰু সদৌ অসমবাসী ৰাইজৰ শুভকামনা কৰিছোঁ। আজিকালি খুব কমকৈ দেখিবলৈ পোৱা যায়, তথাপিতো তাৰ মাজতে আপোনালোকে যি পৰম্পৰা ধৰি ৰাখিছে, কি ক'ব? এই পৰম্পৰাটো আমাৰ আগৰ পৰাই চলি আহিছে আৰু এই পৰম্পৰাটো আমি আগলৈকে চলাই যাবলৈ আমি চেষ্টা কৰোঁ। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ, আমিও জনাইছোঁ ভোগালীৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা। আমাৰ সৈতে স্থানীয় যুৱক আছে, আমি তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম। মই যদি কেমেৰা সহযোগী অকণমান আগুৱাই আহিবলৈ অনুৰোধ জনাইছোঁ, যিহেতু তেওঁলোকে সামগ্ৰিকভাৱে তেওঁলোকে গোটেই পৰিৱেশ নিকাকৰণৰ পৰা আদি কৰি ৰাতিপুৱাৰ পৰা ব্যস্ত হৈ পৰিছে। কেনেদৰে আগবাঢ়িছে, ৰাতিপুৱাৰ ভাগতে আয়োজন কৰিছিলে, কিমান সময়ত মেজি প্ৰজ্বলন কৰিলে? আমি প্ৰায় 5:30 বজাতে মেজি প্ৰজ্বলন কৰিলোঁ। 5:30 কৰিলে, দেখিবলৈ পোৱা গৈছে যে একদম সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে আহিছে, পৰম্পৰা ধৰি ৰখাই প্ৰয়াস চলিছে। কি ক'ব, সৰু ল'ৰা ছোৱালীসকলৰ পৰা বয়োজ্যেষ্ঠজনলৈকে যি সমাগম হৈছে, কিমান দিনৰ পৰা এনে পৰম্পৰা চলি আহিছে? আমাৰ প্ৰায় সপ্তাহমান আগৰ পৰাই যোগাযোগ চলি আছে, আমাৰ মেজি কৰি পতা হৈছে, সকলো গাঁৱৰ ল'ৰা ডেকা ল'ৰা তাৰপৰা সৰু সৰু কণ কণ ভাইটি ভাইটি চব আহি মেজি আমি খৰি কাটি মেজি জাতি আদি জ্বলোৱা হৈছে। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ, আপোনালোক ভোগালী শুভেচ্ছা থাকিলে। আৰু আমাৰ সৈতে উপস্থিত হৈ আছে অকণমানি কণ কণ শিশুসকল আছে, আমি তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম। আমাৰ সৈতে এটি কণমানি উপস্থিত আছে, আমি তেওঁৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। ৰাতিপুৱাই আহিলা, কিমান সময়ত আহিছা? এনেই দেউতাহঁতৰ সৈতে আহিছানে? দাদাহঁতৰ লগত আহিছা? মেজি আগতে আহা নাই এনেকে? আহা। এই কেনেকুৱা লাগে, ভাল লাগেনে? লগৰবিলাকক লগ পোৱা নাই? লগ পোৱা? ইয়াত কি কি খাবলৈ দিয়ে? নাৰিকল খাবলৈ দিয়ে নাই? দিয়ে দিয়ে। এতিয়া তোমাৰ নিচিনা আৰু বহুত সৰু ল'ৰা ছোৱালী আছে, কি জনাবা তেওঁলোকলৈ ভোগালী শুভেচ্ছা জনাবানে? জনাবা। গোটেই অসমবাসী ৰাইজলৈ মই ভোগালী বিহু শুভেচ্ছা জনাইছোঁ। শুভেচ্ছা জনাইছা, তোমালৈও আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিলে, ধন্যবাদ। তো এয়া আছিলে এটি স্থানীয় কণমানি, আমি তেওঁৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিলোঁ আৰু আমাৰ ফালৰ পৰাও সমগ্ৰ অসমবাসীৰ লগতে ঈশান নিউজৰ পৰিয়ালৰ ফালৰ পৰা সমূহ ৰাইজলৈ থাকিল ভোগালীৰ আন্তৰিক শুভেচ্ছা। সকলোৰে দিনবোৰ শুভ হওক, মংগলময় হওক, তাৰে কামনাৰে আজিৰ প্ৰতিবেদন ইমানতে সামৰিছোঁ। ধন্যবাদ।